মোৰ নাম শ্ৰী সচিদা নন্দ বৰদলৈ হয় আৰু মই যোৱা 20 বছৰ ধৰি পেলাই কৃষিৰ লগত জড়িত। অসমবাসী বা অসমীয়া হিচাপে আমাৰ প্ৰথম পৰিচয় হ'ল বিহু, আৰু এই বিহু তিনিটাৰ ভিতৰত কাতি বিহুটো এটা অন্যতম দিন। আৰু কাতি বিহুটো আচলতে খুব জাক জমকতাৰে আমি উদযাপন নকৰোঁ। কাতি বিহুৰ অৰ্থটো হৈছে কঙালী, আৰু এই সময়ত আচলতে আমাৰ যিটো আৰ্থিক অৱস্থা বহুত বৰ চহা কৃষক খেতি সমাজৰ সাধাৰণতে জুৰুলা হয়, আৰু আমি লক্ষী আগমনৰ বাবে উদ্দেশ্যে বিশেষকৈ ধান খেতিৰ বা অন্য শস্যৰ আগমনৰ উদ্দেশ্যে আমি ৰুই থাকোঁ। কাতি বিহুৰ দিনাখন ৰাতিপুৱা শুই উঠি পেলাই তুলসী পুলি তলটো চফা কৰা হয়। ইয়াৰ পিছতেই পুৱা সেই সমান্তৰালভাৱে আমাৰ পথাৰত চাট বাৰী দিয়া এটা নিয়ম থাকে, প্ৰথা থাকে। সেই প্ৰথাটোৰ মতেদি আমি পথাৰবিলাকত আমি চাট বাৰী দিওঁ। আৰু আবেলি সময়ত আমাৰ শিশু বা ল'ৰা ছোৱালী বা আমাৰ পুৰুষ মহিলা সকলোৱে ওলাই আহি নিজৰ নিজৰ খেতিডৰাৰ ওচৰত ৰবাব টেঙা বুলি এবিধ ফল আমি খাওঁ। আৰু খাই পেলাই ইয়াৰ বাকলিবিলাক আমি খেতিডৰাত ছটিয়াই দিওঁ। ইয়াৰ পিছত আমাৰ আকৌ সন্ধিয়া সময়ত সেই চাটবাৰীৰ কাষতে আকৌ আমাৰ চাকি বন্তি জ্বলোৱা হয়। আমাৰ কলগছৰে বা কিছুমানে অমিতা বা অমিতাই দি বনায়, নতুবা মাটি চাকিও দিয়ে কিছুমানে। তো এই চাকি বন্তি দি পেলাই ঈশ্বৰক প্ৰাৰ্থনা কৰা হয় যাতে তেওঁ কৃপা দৃষ্টি আমাৰ খেতিডৰাৰ ভিতৰত থাকে। তাৰপিছত সন্ধিয়া সময়ত আমাৰ ল'ৰা ছোৱালীবিলাকে আহি পেলাই মানে তুলসীৰ তলত মানে নাম দিহা গায়, প্ৰত্যেক ঘৰৰ লক্ষ্মী আদৰাৰ এটা পৰম্পৰা আৰম্ভ কৰে। পথাৰত ৰাতিপুৱা চাটবাৰী দিয়া আৰু ৰবাব টেঙাৰ বাকলি ছটিওৱা, আবেলি সময়ত ৰাতি চাকি দিয়া। আমি এটা বিশ্বাস কৰোঁ যে দিনতো কিছুমান পোক সক্ৰিয় পোক থাকে, ৰাতিও সক্ৰিয় পোক পতংগ থাকে বা অহৰ্নিশে সক্ৰিয় কিছুমানো পোক পতংগ থাকে। এতেকে দিনত সক্ৰিয় পোক পতংগবিলাক খাবলৈ আমাৰ বিশেষকৈ চৰাই চিৰিকটি আহি পেলাই সেই চাটবাৰীত বহিব পাৰে, আৰু আমি যোনবিলাক ৰবাব টেঙাৰ বাকলি তাত পঠিয়াওঁ, যিবিলাক আমাৰ চৰাই চিৰিকটিয়ে দেখা নাপায় বা আমি দেখা নাপাওঁ, সেইবিলাক আঁতৰি যাবৰ কাৰণে ৰবাব টেঙাটো খেতিডৰাত দলিয়াই দিয়া হয়, ৰবাব টেঙাৰ বাকলিটো। অমাৱস্যাৰ দিনা সাধাৰণতে আমাৰ কাতি পূজাটো হয়, আৰু সেই অমাৱস্যাৰ দিনা আমি গোটেই পথাৰখনৰ মাজত যেতিয়া এগছি বন্তি বা পোহৰ দিওঁ, সেই পোহৰৰ প্ৰতি আকৰ্ষিত হৈ পেলাই আমাৰ ৰাতি যাতে ৰাতি সক্ৰিয় পোক পতংগবিলাক যাতে নষ্ট কৰিব পাৰে, তেতিয়া সেইকাৰণে আমি চাকি বন্তি দিওঁ। আৰু এইটো ই আমাৰ জনবিশ্বাস আৰু এই বহু দিনৰ পৰা ই পালন মানে আমি জনাৰ দিনৰ পৰাই পালন হৈ আহিছে। কিন্তু আগৰ যিটো কাতি বিহুৱে যি পৰম্পৰাখিনি খেতিত যিটো প্ৰভাৱ পেলাইছিলে, এতিয়া মোৰ বোধৰে ক'ৰবাত অলপ হ'লেও কমি গৈছে, বা এটা পৰম্পৰা আমি ইয়াত বচাই ৰাখিছোঁ, কিন্তু এইটোৱে যে সম্পূৰ্ণ খেতিখিনি মানে সুৰক্ষিত কৰিছে সেইটো মোৰ মতেদি মনে নধৰে।